চালা আজি আকৌ কাণত ধৰা দিলে সদায় সদায় মেথছবোৰ একো বুজি নাপায় মোকে চালা কাণত ধৰা দিব পাৰে সদায় সদায় একো বুজিছোঁ একো নাপাওঁৱেই বাপৰে ইমান ধুনীয়া ছোৱালী কাছ মই পতাব পাৰিলোঁ হয় মই আহিলোঁ ধীরে জাগি উঠা অনুভূতি মোরে বুকুতে আসলো মরে হৃদয়ৰ প্ৰতিটো কোণত তোকে মই বিচাৰি মনৰি যায় তোক হঠাতেই দেখা পাই তই ওচৰ চাপি আহিলে খন্দ পেদ পায় মনৰি যায় তোক হঠাতে দেখা পায় ওচৰ চাপি আহিলে অ' মা মই ঘৰ পালোঁ হেল্ল' তই ক'ত আছনো সোনকালে ঘৰলৈ এপাক আছোন তোলৈ ইম্পৰ্টেণ্ট কথা এটা আছিল অঁ অঁ ইমান দেৰি হ'ল কি অহাই নাই ঐ প্ৰণৱ অঁ তই আহিলি হ'ব কিয় মাতিছ না তই আৰু এই আমাৰ ওচৰত যে ধুনীয়া ছোৱালী এজনী যে আহিছে নতুনকৈ যে অঁ চিনি পাওঁ নেকি তই অঁ পাওঁতো বগাকৈ কিবাকৈ পতাই দে না অঁ ঠিক আছে দে মই তোক কালি লগ কৰাই দিম দে হ'ব দে অঁ দে যাওঁ মই তই যাওঁ নেকি অঁ যাওঁ দে কাম আছে কিবা অঁ অঁ মা মোৰ অলপ কাম আছে মই যাওঁ তোমাৰ মতি গতি ভাল দেখা নাই দেই কিবা বেলেগ সপোনত ডুবি থাকো যেন লাগিছে মোৰ মোৰ কাম আছে মই যাওঁ অঁ আহিছে আমি গৈ আছোঁ ঐ বল দিয়া আহিছেনে আহিছে মজা লাগছে চাইনাতে ৰখি আছে বে এই পল্লৱী হয় আৰু এই ফ্ৰেণ্ড জুমি হাই এই মোৰ ফ্ৰেণ্ড হয় প্ৰণৱ কি খবৰ আছোঁ তোমাৰ ভালে তোমাৰ কি খবৰ তোমাৰ ভালে কি কৰি আছে এতিয়া পঢ়ি আছেনে অঁ পঢ়ি আছোঁ ফাৰ্ষ্ট ইয়েৰ তুমি কি পঢ়ি আছা ময়ো তাইৰ লগতে ক'ত থাকা ইয়াতে ইয়াতে থাকোঁ তোমাৰ নাম্বাৰটো পাম নেকি যদি বেয়া নাপাওঁ মোৰ নাম্বাৰ অঁ দিয়া কোৱা 8011 46 ঐ যাওঁ ব'ল মোৰ অলপ কাম আছে যাওঁৱে নেকি অঁ যাওঁ যাওঁ দিয়া বাই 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 আকৌ লগ পাম Thank you.
গোপনে গোপনে আহি সোমালাহি তুমি মোৰ হিয়াতে কিনো মৰম দিলা ঢালি তুমি মোৰ জানো কোনে কোনে ঘূৰালে চিলাখন আজি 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 na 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 ne ne na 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 সিহঁতে ইয়াতো নাইকিয়া ক'ত গ'ল ইমান নিখোজ ফোন কৰিলোঁ ক'তো নাইকিয়া আজি ইয়াতো ফুৰিব আনে ক'ত বা গ'ল সিহঁতে এটা চুকতে বহি থাকো লগৰ লগতো ফুৰিব নাযাও ঐ ল'ৰা মোৰ লগতো কথা নাপাত একো হোৱা নাই যা এডালতে সোমাই থাক ভগৱানে কি কৰিলা তুমি এই ল'ৰাটোৰ এতিয়া এই অৱস্থা ইয়াৰ আশাতে জীয়াই আছোঁ এইটো দেখি দেখি ঘূৰি ফুৰে অফিচৰ কামত এতিয়া কিবা এটা ডাঙৰ বিপদ হ'লে মই অকলে তাৰ ছোৱালীৰ মোৰ ল'ৰাটোৰ এই অৱস্থা হ'ল